ঠাণ্ডাৰ বতৰ আহিছে এতিয়া ডিচেম্বৰৰ মাজভাগ পাইছে বজাৰত গ'লে পাচলিয়ে পাচলি একেবাৰে খুব ধুনীয়া ধুনীয়া পাচলি আৰু লগতে হাঁহ মাহ এইবোৰতো আছেই খোৱাৰ বতৰ খোৱাৰ সময় আৰু এনেকুৱা এটা বতৰৰ সময় মিলাই আজি পলিটিকেল পাকঘৰ আজি পলিটিকেল পাকঘৰৰ আমাৰ অতিথি আছে আপ আম আদমী পাৰ্টীৰ ৰাজ্যিক উপ সভাপতি মনোজ ধাৰণ ধানোৱাৰ ডাঙৰীয়া আহক নমস্কাৰ তেখেতৰ আজি পাকঘৰত আমি আছোঁ প্ৰথমতে সোমাবলৈ নিদিওঁ বুলিয়েই কৈছিলে কাৰণ তেখেতৰ বোলে ধৰ্মপত্নী ইয়াত নাথাকে তেখেতৰ ৱাইফ ইয়াত নাথাকে সেই গতিকে পাকঘৰৰ ডিপাৰ্টমেণ্টটো তেখেতৰ সেইকাৰণে তেখেতে তাত দখল দিব বিচৰা নাই খুব কথা চথা কৈ ফুচলাই বুজাই পাকঘৰলৈ আহিছোঁ ধন্যবাদ দিয়াৰ কাৰণে এই সুযোগকণ সময়কণ ব্যস্ততাত তেখেত থাকে আৰু বিশেষকৈ চৌবিছৰ নিৰ্বাচন একেবাৰে কাষলৈ আহিছেই সমৱত মাৰ্চ ফেব্ৰুৱাৰী লাষ্ট মাৰ্চত নিৰ্বাচনেই হ'ব সেইকাৰণে তেখেতৰ ব্যস্ততা আৰু বাঢ়িছে আৰু লগতে তেখেতৰ ব্যস্ততা বঢ়াৰ আন এটা কাৰণ হ'ল ডিব্ৰুগড় সমষ্টি সেই সমষ্টিলৈ তেখেতৰ আৰু ব্যস্ততা বাঢ়িছে তো ট্ৰিপুল ব্যস্ততাৰ মাজত আপুনি আমাক সময় দিছে প্ৰথম কথাই হ'ল যে পাকঘৰ কিমান দিনৰ পিছত সোমাইছে একদম সঁচা কথা কাৰণে আপোনাক কওক মই ৰন্ধা বঢ়াটো কৰি একেবাৰে ভাল নাপাওঁ মোৰ ভালকৈ মনত আছে এটা বছৰ যেতিয়া মই চাকৰি কৰি আছিলোঁ জামছেদপুৰত আছিলোঁ এটা দোকানে য'ত বিৰিয়ানী পায় সেই বিৰিয়ানী মই আজি যে সেইখন দিছে ৰান্ধিম বুলি অলপ হৈ মান্তি হৈছে সেইকাৰণে মানে অশেষ ধন্যবাদ পত্নীৰ পৰা ফোন চোন আহিছিলে নেকি তেখেতৰ চিন্তা হৈছিলে যেতিয়া প্ৰথম আপুনি যোগাযোগ কৰিছিলে যে এই চ'টোত আহিব লাগে এটা শ্ব' পাতিব লাগে এনেকুৱা তেওঁ মই চিন্তাত পৰি গ'লোঁ আৰু মই চিন্তাত কৰিলোঁ মোৰ মিছেছৰো চিন্তা হোৱাটো স্বাভাৱিক কাৰণ তেওঁ জানে যে মই ৰন্ধা বঢ়া কৰি ভাল নাপাওঁ আৰু ভাল পালেও মানে সময়ৰ অভাৱত মই শিকিবলৈ কেতিয়া চাগে চেষ্টাও নকৰিলোঁ তো সেই দুদিন আগতে তেওঁ মোক টিপছ দিলে আৰু সেই টিপছটো মই পাকঘৰত সোমাই দুদিনৰ পৰা চেষ্টা কৰিছোঁ আপোনালোকৰ শ্ব'টোত যাতে কিবা এটা ৰান্ধি বাঢ়ি দেখুৱাব পাৰোঁ হয় আজি টিপছটো লৈ পেলাই আজি এয়া আছে ইয়াত আপোনাৰ ডাঙুডি লেচেৰা ৰঙালাও আলু আৰু ইফালে আদা পিঁয়াজ জলকীয়া আৰু অলপ নহৰু এইখিনিৰে আজি তেখেতৰ পত্নীয়ে দিয়া টিপচ আৰু তেখেতৰ ইয়াতে যিখিনি অভিজ্ঞতা যুগুতাব সেইখিনি মিলাই আজি কিবা এটা বনাব নহয় জানো ভাজি এটা হ'ব নিশ্চয় একদম পুৰা দাঁঠি বিশ্বাস আছে যে খাব পৰা ভাল নিশ্চয় হ'ব আচ্ছা এইটো তেনেকৈ আপুনি ডাঠিকৈ ক'ব পাৰিছে যে যি বনাম ভালেই হ'ব ৰাজনীতি বৰ্তমান আপোনাৰ যি পৰিস্থিতিত আপুনি আছে যি অৱস্থাত আছে সেইখিনিতো সেই সমান আত্মবিশ্বাস আছেনে যে মই যি ভাবিছোঁ সেয়াই হ'ব যি ধৰণে ভাবিছোঁ সেয়াই হ'ব যি হ'ব বুলি ভাবিছোঁ সেয়াই হ'ব মানে যেতিয়া ৰন্ধা বঢ়া কৰে সেইটো সম্পূৰ্ণ আপোনাৰ নিয়ন্ত্ৰণত থকা বস্তু অ'কে গতিকে তাত বিশ্বাস এশ শতাংশ কিন্তু ৰাজনীতি এনেকুৱা এশ শতাংশ আপুনি এফৰ্ট দিলেও এশ শতাংশ আপোনাৰ নিয়ন্ত্ৰণত নাথাকিব দহ শতাংশ হ'লেও আনৰ নিয়ন্ত্ৰণত থাকে তো গতিকে মই মোৰ পিনে পাই এশ শতাংশ দিছোঁ এতিয়া তাত ফলাফলটো কি ওলায় সেই দহ শতাংশৰ আনৰ কণ্ট্ৰিবিউচন থাকিব তো কনট্ৰিবিউশ্যন দহ শতাংশ যি দহ শতাংশ আপুনি দিছে মানে আনৰ আনৰ বুলি দিছে সেই আনটোত আপোনাৰ নিজৰ দল আপ আপুনি যি দলৰ এটা এলায়েন্স ইণ্ডিয়াৰ ইণ্ডিয়া এলায়েন্স আপোনাৰ সমষ্টিৰ ভোটাৰ ৰাইজ সেই দহ শতাংশত এইসকলক ক'ত ৰাখিছে কাৰ ওপৰত বেছি মানে এশ শতাংশ যিটো ক'লোঁ এফৰ্ট সেইটোৰ লগত সম্পূৰ্ণৰূপে ৰাইজ মোৰ লগত আছে আচ্ছা এশ মই ৰাইজ আপোনাৰ লগত আছে গতিকে মই সেই দহ শতাংশৰ ভিতৰত মই ৰাইজৰ কথা ভবা নাই কাৰণ মই কাম কৰোঁ আৰু কামেই মোৰ চিনাকি কিন্তু দহ শতাংশ যিটো পলিটিকেল আনচাৰ্টেণ্টিৰ ওপৰত এৰিছোঁ সেই আনচাৰ্টেণ্টি হৈছেড্ৰেডেণ্ট আনচাৰ্টেন আনচাৰ্টেণ্টি পলিটিকেল আনচাৰ্টেণ্টি যিটো এতিয়া এইটো মই যদি এতিয়া আজিৰ দিনত কয় ইউনাইটেড অপজিশ্যন ফ'ৰাম অ'কে ইউনাইটেড অপজিশ্যন ফৰাম যিটো বনিলে ইয়াততো পোন্ধৰটা দলৰ একত্ৰিত হৈছে চবৰে চিন্তাধাৰা বেলেগ বেলেগ চবৰে যিখিনি ৰাজনৈতিকভাৱে আগবাঢ়ি যোৱা যিটো পৰিকল্পনা আছে সেইটো বেলেগ বেলেগ গতিকে তেনেধৰণৰ এটা পোন্ধৰটা দলৰ একত্ৰিকৰণৰ মাজত মই বাট ক'ত খাপ খাব পাৰিম কাম কৰা সুবিধাটো আম আদমী পাৰ্টী হিচাপে ধৰক যিটো সুবিধা দলটোৱে আগবঢ়াই দিছিলে সেই পোন্ধৰটা দলৰ ফৰামে সেইটো পাৰিবনে নোৱাৰিব সেইটোতো সময়ে ক'ব আনচাৰ্টেণ্টি এটা আছে আছে তো সেই আনচাৰ্টেনটিটোৰ কাৰণে মই কৈছোঁ যে ছাকচেছ যিটো আপুনি কৈ আছে যে মই আজি কনফিডেণ্ট যে আপোনাক যিটো আজি চব্জি বনাই খুৱাম সেইটো যে খুব টেষ্টি হ'ব ভাল হ'ব মই যদিও আগে পিছে মই কৰা নাই সেইটো ডাঠি ক'ব পাৰিছোঁ কিন্তু টেন পাৰ্চেণ্ট পলিটিক্সৰ ক্ষেত্ৰত মই ডাঠি ক'ব নোৱাৰিম কাৰণটো হৈছে এনেধৰণৰ কিছু আনচাৰ্টেণ্টি ফেক্টৰ গুড এয়া যদি মনোজ ধানোৱাৰ হয় এয়া যদি ইণ্ডিয়া এলায়েঞ্চ হয় আৰু সেয়া যদি আপোনাৰ আপোনাৰ ৰাজনীতিৰ ভৱিষ্যত হয় কোনটোৰ ওপৰত বেছি নিৰ্ভৰ আপুনি তিনিওটাৰ ওপৰতে তিনিওটাৰ ওপৰত নিৰ্ভৰ আপুনি যদি ভাবে ৰাজনীতিৰ ভৱিষ্যতটো কেৱল থাকিব হে তেতিয়াহ'লে এই এই কেৰাহীডাল যদি নাথাকে বা এই চব্জিখিনি যদি নাথাকে আপুনি চবজি সিজাব নেকি ধৰি লওক এইটোক মই আঁতৰাই দিলোঁ আৰু ইয়াক চিধাই যদি দি দিলোঁ নাহে তেতিয়া তেতিয়া আগবাঢ়িব পাৰিম নাই নহ'ব এই তিনিওটাৰ মিশ্ৰণ য'ত হ'ব তিনিওটা লগ লাগি মানে এই এলায়েঞ্চটো আপোনাক লাগিব নিশ্চিতভাৱে আজিৰ দিনত ৰাজনৈতিক এইটো এটা নিড হয় কোনোবাই বিচাৰক নিবিচাৰক মুঠতে যিটো ৰাজনৈতিক এলায়েঞ্চ সেই পাঁচটা ৰাজ্যৰ আপুনি ফলাফল দেখিলেই য'ত কংগ্ৰেছ দলে আশা কৰি আছিলে যে তিনিটা ৰাজ্যত তেওঁলোকে অন্ততঃ তিনিটা ৰাজ্যত দখল কৰিব কিন্তু কৰিব পাৰিলে কিমান আপোনালোকৰ ওচৰত ফলাফল স্পষ্ট হৈ আছে তো কিয় নহ'ল ক'ৰবাত এলায়েন্সৰ বেকশীটত থকাৰ কাৰণে হৈছে সেই এলায়েন্সটো আজিৰ দিনৰ নিড অব দ্য আৱাৰ বুলি যদি যিটো কয় আজি সময়ৰ আহ্বান হয় সেইটো এলায়েঞ্চটো লাগিব লুৰিণজ্যোতিয়া লুৰিণজ্যোতি গগৈ আপোনাৰ কাৰণে কিমান ডাঙৰ চেলেঞ্জ নহয় আপোনাৰ ৰাজনীতি ভৱিষ্যত দুহেজাৰ চৌব্বিছ নহয় ব্যক্তিগতভাৱে এইটো নিশ্চিতভাৱে মই তেখেতৰ ভাল পাওঁ মই ৰাজনৈতিকভাৱে ৰাজনৈতিকভাৱে মই ভাল পাওঁ আৰু য়াং এনাৰ্জেটিক আৰু ময়ো নিজে য়াং এনাৰ্জেটিক হয়নে নহয় সেইটো ৰাইজে ক'ব পাৰোঁ কিন্তু কাম কৰি ভাল পাওঁ তেখেতেও হয়তো কাম কৰি ভাল পায় বুলি আজি এই পৰ্যায়ত আছে যদি মানে যদি এনেকুৱা এটা সময় আহে আৰু যদি সেনেকুৱা এটা আহ্বান আহে যে যদি মনোজ ধানোৱেৰে দুখোজ পিছুৱাই দিব লগা হয় তেতিয়া মনোজ ধানোৱাৰ প্ৰস্তুত নেকি ডিব্ৰুগড়ত দুখোজ পিছুৱাই দিয়াৰ নহয় আগুৱাবলৈ পিছুৱাবলৈ সেইটো কথা মই ক'বলৈ নাযাওঁ এইটো কাৰণেই নাযাওঁ ৰাজনৈতিকভাৱে এতিয়া টিকেট পালেই আগুৱা কথাটো বুজাব আৰু নাপালেই যে পিছুৱাব লগা কথা বুজাব সেনেকুৱা কথা মই নাই ভূতৰ ৰাজনীতিটো টিকেটটোৱে মেইন এতিয়া বৰ্তমান যদি চৌবিছটো একেবাৰে ওচৰতে আছে যদি মই চাওঁ হয় তেল টিকেটটোৱে মেইন নহয় সেইটো এতিয়াতো সময়ে ক'ব বাৰু এতিয়া কি ধৰণৰ সমীকৰণ গঢ়ি তুলিব পাৰিছে যিটো ইণ্ডিয়া এয়লাইনছৰ প্লেটফৰ্মত সেইটোতো সময়ে ক'ব কিন্তু যি কি নহওক আমি ৰাজনীতি ৰাইজৰ কাৰণে কৰি আছোঁ ৰাইজৰ স্বাৰ্থত যিকোনো যিটো কাম কৰিবলৈ প্ৰয়োজন আছে ৰাজনৈতিকভাৱে বা সামাজিকভাৱে সেইটো কাম আমি কৰিমেই আপুনি কি ভাবে মানে যদি মই ডিব্ৰুগড় কনষ্টিটুৱেঞ্চি বা সমষ্টিটোৰ কথাই পাতোঁ তেতিয়াহ'লে এই ইণ্ডিয়া এলায়েন্সৰ ইণ্ডিয়া এলায়েঞ্চৰ কনচেঞ্চিয়াছ কেণ্ডিডেট এজন থকাটো দৰকাৰ নাই মৈহতীয়া এজন নিশ্চিতভাৱে হা সেইটো হ'ব লাগিব এতিয়া সেইটো হ'বলৈতো পলিটিকেল পাৰ্টি যিসকল আছে কংগ্ৰেছো প্ৰস্তুত নহয় নহয় আজি ধৰি লওক এ জে পিও প্ৰস্তুত নহয় ক'ৰবাত নে ক'ৰবাত আপোনালোকেও পাঁচখনকৈ আসন বিচাৰিছে য'ত আপুনিও আছে চ' সেই উমৈহতীয়া বা কনচেনচাছটো ক'ত নায়েই দেখোন নহয় এইটোতো দাবী উত্থাপন হৈছে কোনে ক'ত খেলিব কোন দলে খেলিব খুজিছে কিন্তু এই যে প্ৰতি মাহতে এটা এখনকৈ মিটিং হৈ আছে বা একমাহত দুখনকৈ এই মিটিংবোৰ কিয় হৈ আছে মিটিংবোৰ হোৱাৰ উদ্দেশ্যটো হৈছে যে কনচেনচাছ এটা বুজাবুজিত দলবোৰ আহি যায়

যে ইণ্ডিয়া এলাইন্সে যদি প্ৰাৰ্থী দিয়ে বা দলৰ প্ৰাৰ্থী হ'লোঁ তেখেতসকল গ্ৰহণযোগ্যতা কিমান কিভাৱে লুৰিণজ্যোতি গগৈ গ্ৰহণযোগ্যতা কিমান লুৰিণজ্যোতি গগৈ গ্ৰহণযোগ্যতাৰ ওপৰত প্ৰশ্ন আপোনাৰ মোৰ আগৰ শ্ব'ত প্ৰণীতি ফুকন বাইদেউ তেখেতে উত্থাপন কৰিছিলে আৰু দুই এগৰাকী সেইটো অঞ্চলৰ যে তেখেতে কৈছিলে যে লুৰিণজ্যোতি গগৈ যদিহে যদি নিৰ্বাচনত থিয় নহ'ল হয় তেতিয়াহ'লে হয়তো য'ত নিৰ্বাচনত তেখেতসকলৰ পৰিণাম ভাল হ'ল হয় হয় এইবাৰ আকৌ লুৰিণজ্যোতি গগৈৰ নাম উত্থাপন হৈছে এইবাৰ ডিমুগড়ৰ বাবে হয় নহয় সেইটো গেম স্পইলাৰ নেকি নহয় নহয় তেনেকৈ কমেণ্ট কৰাটো ভুল হ'ব সেইটো পলিটিক্স যিকেইজনে আজিৰ দিনত কৰি আছে যিখিনি নৱ প্ৰজন্ম আছে য়াং জেনেৰেশ্যনৰ পৰা তেওঁলোকক আমি যদি গেম স্পইলাৰ বুলি আজি আখ্যা দিওঁ তো ভৱিষ্যতে আমি লাগি কাজিয়া লাগোতেই দেখোন পাৰ হ'ব তো ভৱিষ্যতৰ পলিটিক্সটো কাৰ লগত থাকিব তেতিয়াহ'লে যদি আমি চবে কাজিয়া লাগি থাকোঁ সেইটো নহয় কিন্তু এইটো ঠিক মানে কেণ্ডিডেট কোন হ'ব সেইটোতো ইণ্ডিয়া এলায়েন্সৰ ডিচিশ্যন হ'ব ইয়াত মই এতিয়া পাকঘৰত বহি সেইটো কথা আপোনাক কমেণ্ট কৰিব নোৱাৰোঁ কিন্তু মই সেইটোৱে ক'লোঁ ইণ্ডিয়া এলায়েন্সৰ প্ৰথম পৰ্যায়ৰ ছাক্সেছটো তাতেই হ'ব য'ত কেণ্ডিডেট চিলেকশ্যন যিধৰণে ৰাইজে বিচাৰিছে সেইধৰণে যাতে হয় চ' এতিয়া কথাটো হ'ল যে এই যে আপোনাৰ গ্ৰহণযোগ্যতা ৰাইজৰ গ্ৰহণযোগ্যতা হয় আপোনাৰ গ্ৰহণযোগ্যতা আপুনি কিমান বুলি ভাবিছে ৰাইজৰ মাজত সেইটোতো চাওক মই কমেণ্ট কৰিলেতো নহয় আপুনিয়ে ঘূৰিছে আপুনিয়ে কমেণ্ট কৰিব লাগিব আপোনাৰ পালচটো আপুনিয়ে বুজিব লাগিব অঁ নহয় ৰাইজে বিচাৰে নিশ্চিতভাৱে কাম কৰা এজন ব্যক্তি হিচাপে মনোজ ধানোৱাৰক ডিব্ৰুগড় ৰাইজে কাম কৰা ব্যক্তি হিচাপে বিচাৰে বিচাৰে কিন্তু সেইটো সেইজন কেণ্ডিডেট হ'ব হ'বই লাগিব মই সেইটো দাবী ইয়াত তেনেকৈ উত্থাপন নকৰোঁ সেইটো দলে উত্থাপন কৰিছে দলে আপোনাক ৰাখিছে আৰু আপোনাক প্ৰমুখ্যে ৰাখিছে হয় আপুনি সেইটো প্ৰকাশ কৰিছে সেইটো ভিত্তিত আপুনি কওক হয় হয় দল দলে আপোনাক বিচাৰে দলে আপোনাক প্ৰায় নিশ্চিত দল যে আপুনি ডিব্ৰুগড়ৰ পৰা এইবাৰ প্ৰতিদ্বন্দ্বিতা কৰিব এতিয়া আপোনাৰ কওক আপোনাৰ গ্ৰহণযোগিতা কিমান মানে চাওক এতিয়া গ্ৰহণযোগ্যতাটো মানে কথাটো এনেকুৱা ৰাইজে বিচাৰে কিন্তু ৰাইজে এতিয়া ভয় নাখাব এনেকৈ ধৰক ধৰি এনেকৈ মহতিয়াই দিয়ক ঠিক আছে দিয়ক বাৰু দ ৰাইজে মইতো এজ এ কেণ্ডিডেট ডেফিনেটলি সেইটো কমেই ৰাইজে বিচাৰিছে কিন্তু এতিয়া কোন টিকেট পাব আৰু ৰাইজে কাক জিকাব টিকেট পোৱাৰ পিছতো হয় আপুনি ধৰি লওক আপোনাৰ আপুনি আপুনি নিশ্চিত বা আপুনি প্ৰায় ভাবিছে যে আপুনি সম্ভাব্য তাৰ এজন কেণ্ডিডেট ডিব্ৰুগড়ৰ পৰা আপুনি যিহেতু মূলতঃ চাহ জনগোষ্ঠী বিলং কৰে ত' ডিব্ৰুগড়ৰ বৃহত্তৰ ডিব্ৰুগড় অঞ্চলৰ সমূহ চাহ যিবোৰ ভোটাৰ ৰাইজ আছে তেখেতসকল যোৱা কেইবাটাও নিৰ্বাচন আমি দেখিছোঁ যে কংগ্ৰেছে বিজেপি লৈ তেখেতসকল গৈছে চ' ধানোৱাৰ ডাঙৰীয়াই এইসকলক আকৌ ফিৰাই আনিব পাৰিবনে মানে চাওক কথা এটা হ'ল ময়ো কংগ্ৰেছ এৰি আহিছোঁ ডেৰ বছৰ আগত সেইটো সুধিবলৈ অঁ তো মই আজি ডেৰ বছৰ আগত সেইটো আজি চাগে বিশ্লেষণৰ কাৰণ নহ'ব যে মইনো কিয় কংগ্ৰেছ এৰি আহিছোঁ সেইটো সুধিম কিন্তু এই যে এটা মই ভাবোঁ কংগ্ৰেছ দলৰ কাৰণে এইটো এটা সময় আহিছে য'ত কংগ্ৰেছ দলে এইটো চিন্তা কৰিব লাগিব এই যে যুৱ প্ৰজন্মৰ নেতাবোৰে কিয়নো এৰি গৈ আছে সেইটো কবলৈ নাযাওঁতে নহয় সেইটো চব কোনোবা আহি কিবা ডাইলগ দিছে বেলেগ কথা কিন্তু ৰাহুল গান্ধীৰ ৰাহুল গান্ধীৰ বাবে এৰি অহা কোৱাটো ডাইলগ নেকি এটা ধস্যতা আছে মই সেইটো সত্যতাৰ ওপৰত মই নাযাওঁ সেইটো ডাইলগো হ'ব পাৰে সত্যতা হ'ব পাৰে মই নাজানো সেইটো এতিয়া যিহেতু মই সেই দলটোৰ ভিতৰত নাই সেইটো মই ক'বলৈ নাযাওঁ কিন্তু মই এটা কথা কওঁ ৰাজনীতিটো আপুনি একেবাৰে পূৰা সম্পূৰ্ণকৈ দেউতাৰ পৰাই শিকিছেনে নহয় মই দেউতাৰ পৰা ফিফটি পাৰ্চেণ্ট পঞ্চাছ ষাঠি শতাংশ মোৰ দেউতাৰ পৰা শিকিছোঁ আৰু বাকী চল্লিছ শতাংশ মই ঠেকি শিকিছো ক্ৰিকেট খেলত অফেন্স নে ডিফেন্সটো বেছি ভাল পায় ওলাই গৈ চিক্স মৰা বেকফুডত আহি পেলাই নাই মানে কি একো ভাল পায় নাই অফেঞ্চটো মই ভাল পাওঁ সঁচা কথা ক্ৰিকেটত তেখেতে ভাল পাই ওলাই গৈ পেলাই ৰাজনীতিত তেখেতে ভাল পায় দুখোজ পিছুৱাই থাই পৰিস্থিতি চাই দুটা কথা কোৱা দেউতাকৰ পৰা ফিফটি পাৰ্চেণ্ট ৰাজনীতি শিকিছে বাকীখিনি সমাজে শিকাইছে পৰিস্থিতিয়ে শিকাইছে বাস্তৱে শিকাইছে ঘৰত আছে কংগ্ৰেছীৰ দিগজ নেতা দেউতাক ৰামেশ্বৰ ধান ডাঙৰীয়া ভাইটি আছে ভায়েক বিজেপিত নিজে আছিলে কংগ্ৰেছত বৰ্তমান ৰাজ্যিক আপৰ উপ সভাপতি ঘৰখনে কিবা ইণ্ডিয়া এলাইন হৈ আছে অপজিশ্যনো আছে আৰু বহু আছে কথা পাতিবলৈ প্ৰথম মাত্ৰ ৰঙালাও আৰু আলু কেৰাহীত দিছো এই ডাঙতি আহিব বাকী আছে এইখিনি ঢাকি থব লাগিব এই ঢকাৰ লগে লগে এটা সৰু চমু বিৰতি লৈছো কাযাব কাৰণ এতিয়াও ৰাজনীতি বাকী আছে ৰাজনীতিৰ পিছত আৰু বহু এনে বস্তু বাকী আছে মনোজ ধানোৱাৰ বিষয়ে কবলৈ সেইখিনি হয়তো জানি আপোনাৰো ভাল লাগিব কলৈ লোকে নাযাব এটা চমু বিৰতি আপোনালোকে চাই আছে পলিটিকেল পাকঘৰ আৰু আমি আছো আপৰ অসম আপৰ উপ সভাপতি মনোজ ধানোৱাৰ সৈতে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল অৰ্থনৈতিক আলাপ আলোচনাই আছে বিৰতিৰ পিছত স্বাগতম পলিটিকেল পাকঘৰলৈ আৰু আমি আছোঁ আপৰ ৰাজ্যিক উপ সভাপতি মনোজ ধানোৱাৰ ডাঙৰীয়াৰ পাকঘৰত তেখেতে কৈছে যে এই পাকঘৰটো তেখেতে প্ৰথম সোমাইছে আৰু সোমাই খুব আত্মবিশ্বাসেৰে এই ভাজিটো বনোৱা আৰম্ভ কৰিছে এতিয়া আমি অকণমান টেনচনত আছোঁ যে ৰঙালাওটো আগত সিজিব নে আলুটো আগত সিজিব কাৰণ সেইটো সিজাৰ ওপৰত নিৰ্ভৰ কৰিব যে এই তাংগতি বা লেচেৰা কেতিয়া দিয়া হ'ব কি কৰোঁ দি দিয়ে নেকি অঁ দি দিয়ে দি দিয়ক মোৰ অনুমান তেজপাত বোলে অকণমান পুৰি দিব লাগে তেজপাতটো বোলে অকণমান পুৰি দিব লাগে হয় কোনোবাই কৈছিলে গুণটো ভাল আহে গণটো ভাল আহে নাজানো কিমান সঁচা কিমান মিছা তথাপিও তেজপাত দিলোঁ মই কৈছিলোঁৱেই যে ঘৰত প্ৰথমবোৰ পৰিচয় হ'ল কংগ্ৰেছ ৰামেশ্বৰ ধানোৱাৰ ডাঙৰীয়া দিগ্গজ চাহ জনজ্যোতি কংগ্ৰেছৰ নেতা মন্ত্ৰী তাৰপাছত ভায়েক কংগ্ৰেছ এতিয়া বিজেপিত নিজে কংগ্ৰেছত আছিল বৰ্তমান আপত হয় কংগ্ৰেছে নেৰাখিলে নে কংগ্ৰেছত নেথাকিলে নাই কংগ্ৰেছ নাই আৰু এটা আছে নে কংগ্ৰেছত নোৱাৰিলে নাই চাওক মই এইটোৱে ক'ব বিচাৰিম যে দল চাগে কোনো দলে বেয়া নহয় নীতি আদৰ্শ চাগে কোনো দলৰে বেয়া নহয় কিন্তু ব্যক্তি বিশেষ কিছুমানে দলক বেয়া কৰি পেলায় কাম কৰা পৰিৱেশ এটা বিচাৰোঁ যেতিয়া পৰিৱেশ নাপাওঁ কি কৰিম মইতো এতিয়াও বুঢ়া হোৱা নাই যে আৰু সেই পৰিৱেশ নাই পোৱা এৰুতে এতিয়া মই সেইবোৰ দোষাৰোপ কৰিবলৈ নাযাওঁ চ' সেইবোৰ এনেকৈ যদি সেইটো লাইনত কথাবোৰ আলোচনা হয় তেতিয়াহ'লে আপুনি সুধিব যে পৰিৱেশটো কাৰ কাৰণে বেয়া হ'ল কি কাৰণে বেয়া হ'ল সেইবোৰ কথাত যোৱাতকৈ মই এটা কথাই ক'ব বিচাৰিম এই যে যিখিনি যুৱ প্ৰজন্মৰ নেতা যিখিনি কংগ্ৰেছ দলত আছিলে তেওঁলোক যে এৰি এৰি গৈ আছে ইয়াৰ বিশ্লেষণ কিন্তু কৰিব লাগে মই মোৰ ভালকৈ মনত আছে নাইণ্টিন চেভেণ্টি এইট মোৰ দেউতা প্ৰথম ইলেকশ্যন খেলিছিলে ছেভেণ্টি এইটটা ভোটতে জিকিছিলে জনতাৰ ঢেউ আছিলে সেইটো সময়ত তেতিয়া আমি দুই তিনি বছৰৰ কেঁচুৱা আছিলোঁ সেই কেঁচুৱা অৱস্থাত আমি প্ৰচেচন কৰিছোঁ কাৰ কাৰণে কংগ্ৰেছৰ কাৰণে যিটো সময়ত জনতাৰ ঢেউ আছিলে সেইটো তেজত আছিলে সেই তেজত থকা বস্তুৱে এটা কোনোবাই যেতিয়া এৰে তাৰ নিশ্চয়কৈ কাহিনী থাকিব লাগিব এতিয়া ধৰি লওক ওৱান ফাইন ডে' আপুনি কংগ্ৰেছে এৰি দিলে আপুনি আপত যোগদান দিলে ভিতৰত থকা টেষ্টটো ৰিচাইকেল কৰিব পাৰিছেনে চাওক মইতো ময়েই হয় নহয় জানো আজি মোৰতো ব্লাড ট্ৰাঞ্চমিশ্যন হোৱা নাই সেইকাৰণে মই অঁ নহয় চাওক আপুনি ঘৰ এটাক যেতিয়া আপুনি আঁকোৱালি ল'ব নিজৰ বুলি সেই ঘৰটোৰ যি নীতি আদৰ্শ আছে সেইটো আপুনি আপোনাৰ ব্লাডত আনিবই লাগিব নহ'লে সেই দলটোৰ লগত বা সেই ঘৰখনৰ লগত আপুনি চলিব নোৱাৰে গতিকে আজিৰ দিনত মোৰ ঘৰখনেই হৈছে আম আদমী পাৰ্টী মই কিহৰ কাৰণে সুধিছোঁ বহুত যুৱ প্ৰজন্মৰ নেতাই এতিয়া ধৰি লওক এটা দল এৰি আনটো দললৈ আহিছে কংগ্ৰেছে এৰি বিজেপি লৈ আহিছে কোনোবাই কংগ্ৰেছ এৰি আপলৈ আহিছে সেই সকলো নেতা যিসকল আছে ডাঙৰ নেতা সৰু নেতা মন্ত্ৰী বিধায়ক যিসকল আজিৰ দিনত আছে সেইসকলৰো কিন্তু ধৰি লওক সেই একেই ট্ৰাঞ্চফিউচনৰ কথাটোৱেই আছে আছে এতিয়া গোটেই কেছটোতো সলাই দিব আপুনি নোৱাৰে নহয় জানো নাই নিশ্চয় ৰাইট চ' এতিয়া কথাটো হ'ল যে ঘৰখনত যেতিয়া এনে বিভিন্ন ৰাজনৈতিক মানে আইডিয়লজি আছে কেতিয়াবা ক্লাছ নহয়নে আপোনাৰতো ঘৰতে বিৰোধী চকে ঘৰত আমি পলিটিক্সটো আলোচনা নকৰোঁ আৰু যেতিয়া ৰাইজৰ ক্ষেত্ৰত আহি যায় তেতিয়া আমি ঘৰৰ একতাটোৰ কথাও চিন্তা কৰোঁ আৰু ৰাইজৰ কথাটো আমাৰ ৰাজনৈতিক যিটো আমাৰ এজেণ্ডা সেইটোও চিন্তা কৰোঁ আৰু সেইটো হিচাপত আমি ৰাইজৰ মাজত কাম কৰিবলৈ আগবাঢ়ি যাওঁ কিন্তু ঘৰৰ ভিতৰত যেতিয়া সোমাম তেতিয়া আমি কিন্তু ৰাজনীতি আলোচনা নকৰোঁ এটা আমি যেতিয়া ডাইনিং টেবুলত বহোঁ চব ভাই ককাই সেইটো মা দেউতা ভাই ককাই খুড়া ককা সেইটো হিচাপতে আমি বহিম তাক মোৰ ভাইটি গ'ল বিজেপিলৈ তেওঁ নিশ সমৰ্থন নকৰিলে তেওঁলোকে এই অঞ্চলটোত নিজৰ কংগ্ৰেছ ইন্দিৰা কংগ্ৰেছ বুলি আছিলে দলটোক জন্ম দিয়া মানুহ গুৰি ধৰোতা আছিলে তেওঁলোকে ওপৰৰ পৰা কেতিয়াবা বেজাৰ নাপায় পাব পাৰে বেয়া নাপাবি আৰু য'তে য'তে আমি নিজকে আপোনাৰ কংগ্ৰেছ এতিয়া তলত নাই আৰু এনেকুৱা এটা কেতিয়াবা কোৱা নাই নাই সেইটো নহয় চাওক দল এটাক গালি দিয়াটো ঠিক নহয় মই ভাবোঁ সেইটো দলটোৰ নীতি আদৰ্শটো কেতিয়াও বেয়া নহয় গতিকে সেই নীতি আদৰ্শতে আমি মোৰ দেউতাই ইমান বছৰ ৰাজনীতি কৰিলে আঠত্ৰিছ বছৰ বিধায়ক গোটেই অসম বিধানসভাত দ্বিতীয়জন নাই তো সেইটো কংগ্ৰেছ দলটোৰ কাৰণে পাৰিছে তেওঁ কৰিবৰ কাৰণে কিন্তু সেই প্লেটফৰ্মটো কংগ্ৰেছ দলে দিলে কিন্তু

বিধায়কৰ আভাসৰ নাই সেইটোতো হয়ত বিশ্বাস কৰে পলিটিচিয়ানৰ ল'ৰা পলিটিচিয়ান হৈ আছে হৈছে বহুত বহুত ক্ষেত্ৰত ডক্তৰৰ ল'ৰাও ডক্তৰ হৈ আছে ইঞ্জিনিয়াৰৰ ল'ৰা ইঞ্জিনিয়াৰ হৈ আছে তাৰ কাৰণটো কি ঘৰত সেই চৰ্চাবোৰ পায় সেইটো বেয়া বুলি মই নকওঁ আপোনাৰ ঘৰতটো আপোনাৰ দাদা ডক্তৰ তাৰপিছত আপুনিও ধৰি লওক ইনিচিয়েলি আপুনি এডুকেশ্যন আপোনালোকৰ ঘৰৰ বোৱাৰীসকলেও নিজৰ নিজৰ বেলেগ বেলেগ কামত নিয়োজিত আপোনালোকৰ ঘৰতো ডক্টৰ ইঞ্জিনিয়াৰ চবেই ওলাইছে পলিটিচিয়ান ওলাইছে বুলি ক'ব নোৱাৰে যে ঘৰত ৰাজনীতিয়ে চৰ্চা হৈ থাকি নহয় সেইটোৱে মই কৈছোঁ যে সদায় হ'ব বুলি কথা নাই আমাৰ মাইণ্ডছেটটো সেইটো হ'ব লাগে যে পলিটিচিয়ানৰ ল'ৰা পলিটিচিয়ান হ'ব পাৰে ইঞ্জিনিয়াৰৰ ল'ৰা ইঞ্জিনিয়াৰ হ'ব পাৰে যদিহে তাৰ যোগ্যতাটো অৰ্জন কৰিব পাৰে মনোজ ধানোৱাৰ শিক্ষাগত অৰ্হতাৰ দিশৰ ফলত তেখেত এজন অভিযন্তা আপুনি ইঞ্জিনিয়াৰ ইঞ্জিনিয়াৰ বি টেক বি টেক ইঞ্জিনিয়াৰ তেখেত চাকৰিও কৰিছিলে এইটো এজন দ্বিতীয় কথা হ'ল তেখেত আপুনি যদি দুয়োজন দ্ৰব্য এইফালে যায় উজনিলৈ যায় তেতিয়াহ'লে আৰ ডি স্কুল আৰ ডি কলেজ জুনিয়ৰ স্কুল জুনিয়ৰ কলেজো আছে কি জুনিয়ৰ কলেজো আছে বিৰাট ডাঙৰ এটা শিক্ষাৰ অনুষ্ঠান আৰু খুব প্ৰতিষ্ঠিত এখন শিক্ষাৰ অনুষ্ঠান এতিয়া নাৰ্ছিং হোমো আহি আছে এতিয়া তেখেতসকলৰ নাৰ্ছিং হোমো আহি আছে নাৰ্ছিং হোমো বনাই আছে প্ৰায় এইকেইদিনতে মুকলি হ'ব চ' স্বাস্থ্য ক্ষেত্ৰতো তেখেতসকলে সোমাইছে চ' আপুনি আপুনি বিজনেছো কৰিছে আপুনি শিক্ষা ক্ষেত্ৰতো আছে আপুনি একাডেমিকো আপোনাৰ খুব ব্ৰাইট একাডেমিকেলি সেইখিনি কম হৈ গ'ল নেকি ৰাজনীতি ৰাখিবলগীয়া নহয় নাই মইতো আৰ ডি স্কুলৰ মালিক নহয় মানে জীৱনৰ শেষত হ'লে ৰাজনীতি মজাটো লৈ যাম বুলিয়ে মানে নহয় এই বস্তুটো মই স্পষ্ট কৰিব খুজিছো চাওক এটা বস্তু মই ক'লো চবৰে ৰাজনৈতিক কিছু উদ্দেশ্য আকাংক্ষা থাকিব পাৰি ত' মোৰনো কি আছে পইচাটোতো নিশ্চয় নহয় ভগৱানে দিছেতো খাই মেলি ধুনীয়াকৈ আছোঁতো ক'তো একো মই অভাৱ অনুভৱ কৰা নাই সেইখিনি নিজে কৰ্ম কৰ্মৰ যোগেদি অৰ্জন কৰা কিন্তু কিয় ৰাজনীতি কৰিব খুজিছোঁ সেইটো হৈছে মই অলপ আগতে আপোনাক এই ইণ্টাৰভিউতে কৈছোঁ যে ৰাইজে আমাৰ পৰা আশা কৰে যে ক'ৰবাত যদি অন্যায় হৈ আছে দুৰ্নীতি এটা হৈ আছে ৰাইজে আমাৰ পিনে চায় যে এওঁ দেখোন একো মাত মতা নাই তেতিয়া মই আমি এটা চিন্তাত পৰি যাওঁ যিটো চল্লিছ বছৰে ৰামেশ্বৰ ধানোৱাৰ ডাঙৰীয়াই ৰাইজক এটা নেতৃত্ব দি আহিছে দুখে বিপদে তেওঁলোকৰ ওচৰত থিয় হৈছিল আজি যদি মই থিয় নহওঁ মই তেওঁলোকৰ ওচৰত দুখী নহ'লো জানো আপুনি কৈছে যে একেবাৰে জন্মৰ পৰাই প্ৰায় যেতিয়া একদম সৰু আছিল তেতিয়াৰ পৰাই তাৰ লগত প্ৰচেচনত ঘূৰি মেলি কংগ্ৰেছত আছিলে তাৰপিছত ধৰি লওক আপোনাৰ এনেকুৱা এটা সময় আহিল যে আপুনি কংগ্ৰেছ সক্ৰিয়ভাৱে জইন কৰিলে তাৰপিছত আপ বাই চইচ কাৰণ আপোনাৰ লগৰ সকলো মই চাহ জনজাতীয় যিসমূহ নেতা আছে তেখেতসকলৰো যিসকল আপোনাৰ বয়সৰ বা আপোনাতকৈ কনিষ্ঠ যিকেইজন আছে সেই সকলোৱে কিন্তু বিজেপি লৰিম বুলি যাক আপুনি একেবাৰে ভালকৈ চিনি পায় বা কমকৈ চিনি পায় চ' আপোনাৰ ওচৰত সেই বিজেপি অপশ্যনটো নাছিলেই নে আপুনি নেভাবিলেই আৰু একো উপায় নহয় আপলৈ গ'ল নে আপ ৱাজ বাই চইচ চাওক এটা কথা হিমন্ত দাৰ লগত আমিতো আগৰ পৰা ক্ল'জ হয় মই তেখেতক ছাৰ নকওঁ মই দাদা বুলি কওঁ কিয় আগৰ পৰা পাই আহিছোঁ হয় তেওঁ এই মুখ্যমন্ত্ৰী বিজেপি লৈ যোৱাৰ আগত মুখ্যমন্ত্ৰী বা বিজেপিত যোৱাৰ আগতে তেওঁতো যেতিয়া কংগ্ৰেছত আছিলে আমিতো তাক পাই থাকোঁ তেওঁ নিজে সেই আমাৰ ডিগবৈত গৈ ছাত্ৰ ছাত্ৰীক এটা মটিভেশ্যনেল লেকচাৰ দি আহিছে আপোনাৰ তাত অঁ তেতিয়া তেওঁ কংগ্ৰেছত আছিলে তাতে ছাত্ৰ ছাত্ৰীয়ে তেওঁক প্ৰশ্ন কৰিছিলে যে আপুনি কোনোবাদিন মুখ্যমন্ত্ৰী হ'ব নেকি সেইটো ছাত্ৰ ছাত্ৰীৰ প্ৰশ্ন দেই তো সেই এনেকুৱা ধৰণৰ এটা সম্বন্ধটো আমাৰ আগৰ পৰাই আছে তো মই যেতিয়া কংগ্ৰেছ এৰু তো এইসকল বিজেপি নেতাৰ লগত আমাৰ সম্বন্ধ নথকা নহয় নহয় আজিৰ দিনতো আছে এইটো অন কেমেৰা কৈ আছো আপোনালোকৰ ওচৰত কিন্তু কিয় যোৱা নাই এতিয়াও যাওঁ বুলি ক'লে মোৰ ভাইটিটো গৈছে মইহে যোৱা নাই মোৰ নীতি আদৰ্শ নিমিলে মইতো যি ধৰণে কাম কৰিম বুলি ভাবোঁ মই সেই প্লেটফৰ্মটো বিজেপিত নাপাম বুলি ভাবোঁ আৰু লগতে তেওঁলোকৰ কিছুমান এজেণ্ডা মই পচন্দ নকৰোঁ যেনেকৈ ধৰ্মীয় মেৰুকণৰ কৰণ তেওঁলোকে কৰিব বিচাৰে সেই বস্তুটো মোৰ পচন্দ নহয় কাৰণ মই সৰুৰ পৰা আমি যিটো ডাঙৰ হৈছোঁ আপুনি আপুনি নিজে বাগানত ডাঙৰ হৈছে বাগানৰ প্ৰায় টেন টুৱেণ্টি পাৰ্চেণ্ট খ্ৰীষ্টান মাইনৰিটি আছে আপুনি জানে সেইটো আপুনি লক্ষ্য কৰিবচোন মহিলাসকলক খ্ৰীষ্টিয়ান মহিলাসকলক সেন্দুৰ লোৱা দেখিছে আপুনি তেতিয়াহ'লে তেওঁলোকতো খ্ৰীষ্টান হয় সেন্দুৰ কিয় লৈছে সেই আন্তৰিকতাটো এটা টি গাহ জনগোষ্ঠী কওক বা আদিবাসী আমি আজিহে আমি গম পাই আছো যে ই খ্ৰীষ্টিয়ান ই জোলা ই হিন্দু ভাগ ভাগ হৈছে বৰাক জলা ইয়াতো আপাৰতো আছে খুমটাই বাগানত যাওক খুমটাই বাগানত আপুনি আধা দিশ্যন আগতে মই সেইটো কৈ আছোঁ এই যে যিটো ৰাজনীতিয়ে এই বিভাজন কৰি আছে মোৰ সেইটো সহ্য নহয় লাগিলে ৰাজনীতি এৰিম কোনো কথা নাই ৰাজনীতি মই কৈছোঁ ৰাইজক বিজেপি নাযাওঁ অঁ নাই বিজেপি লৈ কালিলৈ যদি বিজেপি একেবাৰে ধৰ্মীয় নিৰপেক্ষ হৈ যায় তেওঁলোকে এই গোৰামীবোৰ এৰি দিয়ে বা কেৱল ধৰ্মীয় নহয় তেওঁলোকৰ কিছুমান অন্য লেভেলৰো কিছুমান গোৰামি আছে মই বিজেপি লৈ নাযাওঁ বুলি কোৱা বিৰোধীৰ আগত এটা প্ৰশ্নটোৰ কাৰণটো হ'ল এতিয়া বহু ঠাইত এই কথাটো উত্থাপন হয় যে অসমত আপে অপ্ৰত্যক্ষভাৱে বিজেপিক সহায় কৰি আছে ইণ্ডিয়া এলায়েন্সটো ভাঙিবৰ বাবে বা ইণ্ডিয়া এলায়েন্স সফল নোহোৱাৰ বাবে আপে বহু ঠাইত কাম কৰি আছে ইনক্লুডিং ডিব্ৰুগড় তেতিয়াহ'লে আপুনি এইটো কওক এই যে পোন্ধৰটা ৰাজ্যৰ ইলেকশ্যন হৈ গ'ল পাঁচটা ৰাজ্যৰ ইলেকশ্যন হৈ গ'ল তাতে আপেতো কেণ্ডিডেট দিছিলে দিছে ক'ৰবাত ক'ৰবাত দিছে আৰু বহুত জেগাত নায়ো দিয়া হেন আপুনি কওকচোন আপে যিটো ভোট শ্বেয়াৰ পালে সেইটোৰ কাৰণে কংগ্ৰেছৰ কোনটো কেণ্ডিডেট হাৰিছিল মই আকৌ কৈছোঁ যে এইটো অসম কেন্দ্ৰেট মই প্ৰশ্নটো সুধিছিলোঁ নহয় এতিয়া চাওক এটা ৰাজনৈতিক দলৰ একজিষ্টেঞ্চটো ইলেকশ্যনত আছে হয় ঠিক আছে আমি যদি আজি কওঁ যে আমি ইলেকশ্যন নেখেলোঁ আমাৰ ভলেণ্টিয়াৰ্ছখিনিয়ে কিয় আমাৰ চব লগত থাকিব তেওঁলোক ৰাজনৈতিকভাৱে কানেক্ট হৈ আছে ছ'চিয়েলি নহয় পলিটিকেলি তো পলিটিকেলি যেতিয়া কানেক্ট হৈছে আমি পলিটিকেল কামবোৰতো কৰিব লাগিবতো কেৱল ধৰ্ণা দিলে নহ'ব নহয় আমি এন জি অ' হৈ থাকিলে নহ'ব নহয় আমাক ইলেকশ্যন খেলিব লাগিব অঁ ঠিক আছে আজি এটা গ্ৰেটাৰ স্বাৰ্থত ইণ্ডিয়া এলায়েঞ্চটো গঠন হৈছে কোনে ক'ত খেলিব বুজাবুজি হ'ব সেইটো এটা আলোচনাৰ বিচ বিষয় হয় সেইটো আলোচনাৰ মাধ্যমেদি হওক আমি চবেই কামনা কৰি আছোঁ আলোচনা যদি সফল নহয় তেতিয়া কি হ'ব সেইটোতো সময়ে ক'ব কিন্তু এনেকুৱাতো নহয় আম আদমী পাৰ্টীয়ে অংশগ্ৰহণ কৰা নাই চব যিমানটা আলোচনা হৈছে চবতে অংশগ্ৰহণ কৰিছে আৰু প্ৰায়বোৰত ময়ো গৈছোঁ আমাৰ সভাপতি ভৱেন চৌধুৰী ডাঙৰীয়াৰ লগত ময়ো গৈছোঁ আমাৰ কেইবাজনো সতীৰ্থ গৈছে আৰু যিখিনি আলোচনা হয় আমি চবেই অংশগ্ৰহণ কৰি আছোঁ আমিতো ৰাইজক একতাটো হওক বুলি ৰাইজক ক'ব খুজিছোঁ কিন্তু একতাটো পোন্ধৰটা দলৰ মাজৰ পৰা আহিব লাগিব আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে কংগ্ৰেছে বিগব্ৰাজাৰ নহয় জানো তো কংগ্ৰেছৰ ভূমিকাটো সেইটো আটাইতকৈ পুৰণি দল ত' গতিকে সংগঠন তেওঁলোকৰ আপে যিমান সংগঠন বনাইছে গোটেই অসমত আপ সেই তাৰ তুলনাত নিশ্চিতভাৱে কংগ্ৰেছে সংগঠন বেছি আছে সেইটোতো কাৰো কোনো নুই কৰিব নোৱাৰি অন্য যদি আপুনি জাতীয় পৰিষদক লওক বা ৰাইজৰ দলক লওক তেওঁলোকৰ তুলনাতটো কংগ্ৰেছৰ সংগঠন বেছি হৈ আছে গতিকে এতিয়া কোনে বেছি আপোনাৰ তিনিজন ভাই ককাই আছে তাৰ ঘৰত যেতিয়া বুজাবুজিলৈ আহিব তাৰ আটাইতকৈ ডাঙৰ ভূমিকাটো কাৰ থাকিব ডাঙৰ ককাইকেইজনৰ থাকিব সদায় তেনেকৈ হয় আৰু সৰু সৰু ভাইকেইজনে মানি ল'ম বুলি মানে তাক মনুৱাব জানিব লাগিব আচ্ছা মনুৱাব জানিব লাগিব কাৰ ভূমিকা ডাঙৰ ককাইকজনে এতিয়া জানিছেনে ডাঙৰ ককাই জানিব বুলি আশা কৰি আমি কাম কৰি আছো জানিব বুলি আশা কৰি কাম কৰি আছো আৰু বহু কথা আছে ক'লোকো নাযাব এটা চমু বিৰতি ছট বিৰতিৰ এটা লিচি কাহু নাই যাবি ৱাৰ পিছে বহুত কথা আছে মনোজ ধানোৱাৰ লগে লগে আছে ও বনাই দিলে চব্জি হৈ যাইছে ভাতো হৈ যাইছে এখন ডাইনিং টেবুল যাব ৱাহ খাব খাই কাৰণে বলব কেতনা ভাল ও খাইছে বনাইছে আৰু উহা যাকে ভোজী যে দেখ ভোজীয়েও বুজবেক যে ভালকৈ বনাইছে নাই এইখিনি কথা বাগানীয়া এই কাৰণে বাগানীয়া ভাষাত বা যিটো চাহ বাগিচা প্ৰচলিত ভাষাত এইবাবে ক'লোঁ কাৰণ বহু সময়ত এয়া কোৱা হয় যে যিসকল নেতা চাহ বাগিচাৰ পৰা ওলাই আহিছে সেইসকল নেতাই ভাষাটোকো পাহৰিছে লগতে বাগানীয়া অঞ্চলৰ মানুহবোৰকো পাহৰিছে আৰু সেই গতিকে চাহ বাগিচাৰ যিসকলসমূহ ৰাইজ আছে সেইসমূহ ৰাইজ আজিও সেই আগৰ স্থিতিতে আছে ভাল স্থিতিলৈ আগুৱাই আহিব পৰা নাই এটা চমু বিৰতি ক'লৈ গৈ নাযাব আপোনালোকে চাই আছে পলিটিকেল পাকঘৰ আৰু মোৰ সৈতে আছে মনোজ ধাঙৰ ধানোৱাৰ ডাঙৰীয়া ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বিৰতিৰ পিছত স্বাগতম আপোনালোকে চাই আছে পলিটিকেল পাকঘৰ পাকঘৰত এই মনোজ ধান ধানোৱাৰ ডাঙৰীয়াই বহু কষ্টেৰে প্ৰথমবাৰৰ বাবে লাইফত আৰু এইটো কথাত চাই থকা তেখেতৰ পত্নীয়েও কিন্তু শলাগিব লাগিব যে তেখেতে প্ৰথম চেষ্টাত বৰ ধুনীয়া আঞ্জা মানে ভাজি এভাগ বনাইছে প্ৰথমে সেইদি আৰম্ভ কৰিম তাৰপিছত বাকী কথা তেখেতকো অকণ দিওঁ যে আপোনাৰ ইয়াত লিবাৰ্টি আছে বেয়া হ'লে বেয়া বুলি ক'ব পাৰে ভাল বুলি ক'ব যে ক'ব লাগিব মইতো কমেই খাওঁ আৰম্ভ কৰোঁ হয় এখাৰ চজি অলপ নে সেইখাৰ এখন প্ৰথম পিছত খাম প্ৰথমে এইখন মানে আপোনাৰ এখন খাই লওঁ ঠিক আছে কেনেকুৱা হৈছে প্ৰথমে এইখন খাই লওঁ খাই বনাম তেখেতে যদিও মানে চিকেন বিৰিয়ানী ভাল পায় কিন্তু ঠিকে আছেনে খাই কওকচোন অকণমান নিমখটো অকণমান যদি কম হ'ব পাৰে আদাৰৱাইজ বেয়া হৈছে নেকি নাই ঠিক আছে হে কিন্তু নিমখটো অলপ কম নিমখটো অকণমান কম হৈছে নিমখটো বাৰু আমি লৈয়ো খাব পাৰিম কিন্তু খুব ধুনীয়া সোৱাদ হৈছে খুব ভাল সিজিছে টিকেট বিক্ৰী হয়নে টিকেট আমিতো শুনো টিকেট বিক্ৰী হোৱা কথা শুনিবলৈ পাওঁ দি যাওঁ আপোনাক কিন্তু হয়নে নহয় তাৰতো তথ্য কোনোবাই দাঙি ধৰিব নোৱাৰিব মোৰ ব্যক্তিগতভাৱে তেনেকৈ অভিজ্ঞতা মই নাই বুলি ক'ম কিন্তু যদি টিকেট কিনা বেচাৰ ওপৰত যায় দল এটা কেতিয়াও নবনিব কাৰণ কংগ্ৰেছতো বাৰে বাৰে অভিযোগ উঠি থাকে হয় যে কংগ্ৰেছত টিকেট বিক্ৰী কৰে সেইটো এতিয়া ইণ্ডিয়া এয়াৰলাইন হয় তেখেতসকল আপুনিয়ে কৈ থৈছে যে বিগ ব্ৰাদাৰ বিগ ব্ৰাদাৰ হয়েই মই বিগ ব্ৰাদাৰ বুলিয়ে ক'ম হয় ত' সেইটো নিশ্চিতভাৱে তেওঁলোকে বিগ ব্ৰাজাৰ হয়েই সেইটো এতিয়া তেওঁলোকৰ আভ্যন্তৰীণ কথাটো কি হয় মইতো নাজানিম যে ভিতৰত কি আছে কি নাই যদি ৰামেশ্বৰ ধানোৱাৰ মানে যদি মনোজ ধানোৱাৰ কোৱা হয় যে ধানোৱাৰ ডাঙৰীয়াই যদি দুই তিনি কোটি টকা দিয়ে তেতিয়াহ'লে ডিব্ৰুগড়ৰ টিকেটটো ধান ডাঙৰীয়াকৈ দিয়া হ'ব আকৌ বাকী ইণ্ডিয়া আইলাইনছৰ বেলেগ প্ৰাৰ্থীক দিয়া নহয় প্ৰস্তুত নহয় আমি তেনেধৰণৰ ৰাজনীতিত বিশ্বাস নকৰোঁ যদি পইচা দি টিকেট লোৱা মেলাৰ কথা আহে সেই ধৰণৰ ৰাজনীতি দীৰ্ঘকালীন কেতিয়াও হ'ব নোৱাৰে ৰাজনীতিটো আমি নীতি আদৰ্শটোৰ ওপৰত যাবই লাগিব যদি মই বা যিকোনো মানুহে পইচা দি যদি টিকেট লয় আৰু পইচা অজস্ৰ খৰচ কৰি ইলেকশ্যন জিকে সি পাঁচ বছৰতটো পইচাটো ঘূৰাই আনিবলৈ চিন্তা কৰিব অৰ্থাৎ কৰাপশ্যন কৰিব তো কৰাপশ্যনটো যদি আমি শেষেই কৰিব খুজি আছোঁ তাক ঘূৰি পৰা শেষ কৰিব লাগিব টিকেট পইচা দি হ'ব নোৱাৰে যিহেতু আপুনি কংগ্ৰেছৰ এটা পৰিবাৰৰ পৰা আহে এতিয়ালৈকে কিন্তু কংগ্ৰেছৰ ওপৰত মুখ্য যি আৰোপ সেয়া হ'ল দুৰ্নীতি আপুনি যে দুৰ্নীতিৰ কথা কৈছে কিন্তু কংগ্ৰেছৰ মুখ্য আৰোপটোৱে দুৰ্নীতি এতিয়া সেই ক্ষেত্ৰত মই ক'লো এই কংগ্ৰেছ দল হিচাপত মই কমেণ্ট কৰিব নোৱাৰোঁ এইটো তেওঁলোকৰ মই সোধা কাৰণটো হ'ল আপুনি কংগ্ৰেছ একেবাৰে কাষৰ পৰাই দেখিছে দেখিছে সেইকাৰণে সুধিছোঁ চাওক মই আকৌ কওঁ কংগ্ৰেছ এৰাৰ মূল কাৰণটো নেতৃত্বক লৈ কিছু অসুবিধা পাইছিলোঁ হয় কংগ্ৰেছ দলৰ আদৰ্শ নীতি আদৰ্শ ভাৰতবৰ্ষৰ নিচিনা এটা দেশৰ কাৰণে আটাইতকৈ ভাল দল বুলি মই ক'ম আম আদমী পাৰ্টীৰো নীতি আদৰ্শ ভাল গতিকে আমি এনেধৰণৰ ৰাজনৈতিক দলক কিন্তু গণতন্ত্ৰ বচাই ৰাখিবৰ কাৰণে জীয়াইও ৰাখিব লাগিব আম আদমী পাৰ্টি উঠিব লাগিব জীয়াই থাকিব লাগিব কংগ্ৰেছো থাকিব লাগিব হয় কিন্তু এই অলপ দিন আগত যে শ্লগান আছিলে কংগ্ৰেছ মুক্ত ভাৰত এইবোৰ শ্লোগান গণতন্ত্ৰৰ কাৰণে ভাল কথা নহয় কংগ্ৰেছ মুক্ত ভাৰত যদি হয় তাৰমানে কি আমি গণতন্ত্ৰক মাৰি পেলাইছোঁ ইলেকশ্যন দুটা দল যদি নাথাকে কিহৰ ইলেকশ্যন হ'ব গতিকে দলটোত জীয়াই থাকিব লাগিব দলৰ হিতৰ যিখিনি সমস্যা আছে দলৰ নেতৃত্বই চাব তেওঁলোকে তাৰ সমাধান কৰিব লাগিব এইটো নেতৃত্বৰ কথা আপুনি আপোনাৰ গৃহ সমষ্টি হয় এদিন লাহোৱাললৈ কেলৈ মানে দৰাচলতে কথাটো এনেকুৱা হয় আমি মই ক'লোৱেই যে আমি কেৱল ইলেকশ্যনটো পাৱাৰ লাগে সেনেকুৱা উদ্দেশ্যলৈ নে খেলাৰ কোনো উদ্দেশ্য নাই ৰাইজৰ কাৰণে কাম কৰিবলৈ এটা প্লেটফৰ্ম লাগে সেই প্লেটফৰ্মটো লাহালৰ পৰা আহক ডিগবৈৰ পৰা আহক মোৰ নিচিনা এজন ব্যক্তিৰ কাৰণে কোনো মাইণ্ডেই নাৰাখোঁ তথাপিও মানে এৰাৰো কিবা এটা কাৰণ হ'ব অঁ কাৰণটো সেই সময়ত মোৰ ভাইটিও টিকেট বিচাৰিছিলে কংগ্ৰেছ দলৰ পৰা ডিগবৈ পৰা বিচাৰিছিল তেতিয়া মই ৰাইজৰ ওচৰত ধৰক কংগ্ৰেছ দলে তেতিয়া মই ইতিমধ্যে গম পাই গৈছিলোঁ টিকেটটো মই পাম এটা অনুমান কৰি লৈছিলোঁ কিন্তু প্ৰথম চইচটো ডিগবৈ দি আছিলে তেতিয়া মই নিজে চিন্তা কৰিলোঁ যে মই একে ভাই ককাইৰ মাজত এজনে পাব এজনে নাপাব সেইটো গ্ৰহণযোগ্য নহ'ব হাঁহিৰ পাতটোও মই হ'ব খোজা নাই নাছিলোঁ সেইকাৰণে চিন্তা কৰি যে মই দিলে মোক ৰাইজে দলে লাহুৱালৰ পৰা দিওঁ আৰু নহ'লে মোক নালাগে তো তেতিয়া দলে মোক লাহোৱালৰ পৰা ঠিকে দিলে কংগ্ৰেছ দলে কিন্তু ভাইটিক আকৌ ডিগবৈৰ পৰা নিদিলে সেইটো দলৰ নীতি আদৰ্শ কিবা হ'ব পাৰে কিন্তু যদি উইনিং ফেক্টৰ আছিলে ডিগবৈত ভাইটিৰ কাৰণে উইনিং ফেক্টৰ আছিলে বা মোৰ কাৰণে লাহোৱাল আছিলে দুই জেগাত দিবলৈ কিনো আপত্তি আছিলে মই সেইটো পৰিয়ালকেন্দ্ৰিক ৰাজনীতি বুলি মই নকওঁ যদি উইনিং সেইটো ছাৰ্ভে হ'ব লাগিছিল জিকাৰ যদি সম্ভাৱনা আছিলে দুয়োজনকে দিলে কোনো আপত্তি নাছিলে মোৰ ধাৰণা আজি এতিয়া সেইখিনি ভুল সিদ্ধান্তৰ কাৰণে আজি মোৰ ভাইটিও নাই কংগ্ৰেছত ময়ো নাই কংগ্ৰেছত সেই ভুল সিদ্ধান্ত বুলি নহয় সেইটো কেৱল এটা কাৰণ নহয় মাজে মাজে বহুবাৰ কথা উঠে যে আপুনি বিজেপি লৈ গুচি যাব মনোজ ধৰণৰ বিজেপি মনোজ ধৰ বিজেপি যাৰ ওপৰত শুনিলে মইতো গম নাপাওঁ কংগ্ৰেছ এওঁতে গ'লো গ'লোঁ হয় দেখোন এতিয়া এতিয়া আৰু যাবলৈ কি নাথাকিলে বিজেপি দলৰ বহু নেতাই কয় যে কংগ্ৰেছৰ বহু নেতা আমাৰ লগৰে আমাৰ মানুহে আমিয়েই বহু ক্ষেত্ৰত এতিয়া কংগ্ৰেছ দলটোৰ বহু নেতা আৰু মন্ত্ৰীক আমি পৰিচালনা কৰোঁ হয় দুহেজাৰ চৌব্বিছতো প্ৰাৰ্থীক কংগ্ৰেছৰ প্ৰাৰ্থীক বা তেনেকুৱাকৈ বিজেপিৰ ফালৰ পৰাই মানে ইনডাইৰেক্টলি পৰিচালনা কৰাৰ কিবা এতিয়া চাওক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াইতো অন কেমেৰা কৈ আছে তাত থকা মানুহখিনি মোৰে অন্য দলত থকা মানুহখিনিও মোৰে সেইটো তেওঁ জানে কাৰ লগত কি এনেকৈ কি ৰাজনৈতিক অংগ কৰি থৈছে তাত মই ক'বলৈ নাযাওঁ কিন্তু এটা বস্তু পাৰ্চনেল লেভেলতটো আমাৰ সম্বন্ধ চবতে আছিল কোনোবা এটা সমষ্টিত জিকিব হ'লে আজি আজিৰ দিনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডিৰেক্ট ইনডাইৰেক্ট ইনফ্লুৱেঞ্চ থকাটো কিমান প্ৰয়োজন তেনেকৈ কিছুমানৰ কাৰণে হ'ব পাৰে আপোনাৰ মোৰ কাৰণেতো নহয় আপুনিওতো ক্ল'জ আপোনাৰ অঁ ব্যক্তিগতভাৱে নিশ্চয় ক্ল'জ এইটো কৈছোঁৱেই আপোনাক কাৰণ একেলগে আগত কাম কৰিছোঁ আৰু তেওঁ যেতিয়া কংগ্ৰেছত আছিলে এজন মন্ত্ৰী হিচাপে তেওঁ যথেষ্ট কাম কৰিছে সেই সময়ত আপুনি বনোৱা ভাজিটো মই তিনিবাৰ লৈছোঁ দেই খুব ভাল হৈছোঁ মোৰ সৌভাগ্য কিন্তু মই খুব ভাল পাইছোঁ গুগলী বল দিব জানিছিলেনে অঁ এতিয়াও নিওঁ গুগলি দিয়ে ৰাজনীতি গুগলি অঁ সেই ৰাজনীতি গুগলি দিওঁ দিয়ে ন অঁ দিব লাগিব আপোনাৰ ছাৰ্ভাইভেলৰ কাৰণে গুগলী দৰকাৰ আছে ৰাজনীতি গুগলি দৰকাৰ আছে আপুনি ক্ৰিকেটৰ ফিল্ডৰটো যদি ভাল বলাৰ হ'বলৈ হয় গুগলী জানিব লাগিব ৰাজনীতিটো গুগলি জানিব লাগিব নহ'লে আপোনাৰ যদি আপোনাৰ নেক্সট চালটো কি হয় আগতে গম পাই যায় এতিয়াও কেইটামান গুগলী ৰাখি থৈছেনে নিশ্চয় বুলি নিশ্চয় থৈছে যদি আপোনাক ডিব্ৰুগড়ৰ পৰা তেজপুৰত যদি প্ৰতিদ্বন্দ্বিতা কৰিব কয় তেতিয়া সেইটো আপোনাৰ ক্ষেত্ৰত গুগলী হৈ যাব নেকি মই এতিয়া কাম কৰি আছোঁ ডিব্ৰুগড়ত তেজপুৰত কেনেকৈ যাম সেনেকৈ নহ'ব ন ৰাইজৰ আস্থাটো চাব লাগিব ন আপুনি ৰাইজক আপুনি ৰাইজক উপেক্ষা কৰি হয় সিদ্ধান্ত ল'লেতো নহ'ব ন ৰাইজে ক'ত কাক বিচাৰি আছে এতিয়া তেজপুৰত যোন যদি কোনোবা এজন নেতাই ফিল্ডত ঘূৰাই নাই ৰাইজৰ লগত চাহ চিনাকি হোৱা নাই ৰাইজৰ যিখিনি এক্সপেক্টেশ্যন আছে সেইখিনিক লৈ অৱগত নহয় সেইজন লিডাৰক ৰাইজে কেনেকৈ একচেপ্ট কৰিব তেজপুৰত কিন্তু একেজন মানুহ আকৌ যদি ধুবুৰীৰ হয় ধুবুৰীৰ ৰাইজৰ মাজত কাম কৰিছে ধুবুৰীৰ ৰাইজে যিটো এক্সপেক্টেশ্যন আছে তাৰমতে তেওঁ কাম কৰি আছে তো নিশ্চয় ধুবুৰীত তেওঁক একচেপ্ট কৰিব তো জেগা চাই নেতৃত্ব হ'ব এই পাঁচ ৰাজ্যৰ নিৰ্বাচনত আপৰ পাৰ্ফৰ্মেঞ্চ বৰ ভাল নহয় হয় ছবি কি বুলি ভাবে মানে আচলতে কি হৈছে আমাৰ যিখিনি এক্সপেক্টেশ্যনটো আছে বাচ্ছা এটা জন্ম হৈছে তাৰ পৰা এজন জ্যেষ্ঠ এজন বা মানে এজন ডেকা এজনে যিধৰণে কাম কৰে বাচ্ছাটোৰ পৰা আমি সেইটো আশা কৰি আছোঁ যেতিয়া বাচ্ছা এটা জন্ম হয় তাক আমি বাঢ়িবলৈহে দিম তাৰ পৰা আমি এজন ডেকা মানুহে যিখিনি কাম কৰিব পাৰে বাচ্ছাটোৰ পৰা আশা নকৰোঁ নহয় প্ৰথম ইলেকশ্যন খেলিছে ওৱান পাৰ্চেণ্টেই ভোট পাইছে যেনিবা ৰাইজে ওৱান পাৰ্চেণ্ট ৰাইজে লগ দিছে দহ বাৰ বছৰ পুৰণা দল এটা দহ বাৰ বছৰ পুৰণা দল এটা আপুনি কেনেকৈ আশা কৰিব যে একে চাথে আহি ইলেকশ্যন খেলিব আৰু একে চাথে আহি একেবাৰে চৰকাৰ গঠন কৰি আপোনালোকে পাঞ্জাৱেটো কৰি দেখুৱাইছে নহয় তাৰ আগৰ পাঁচটা বছৰ চাব লাগিব নহয় পাঁচটা বছৰ কিছু বিধায়ক জিকি গৈছিল সাংসদ জিকিছে তেওঁলোকে কাম কৰিছে ৰাইজৰ মাজত ডিব্ৰুগড়ত এতিয়াও বা উজনিত যদি যায় বাগানৰ ৰাজনীতি বুলি কয় এতিয়াও কিন্তু ধান ঘাটোৱাৰ আগত আহে ধানোৱাৰ পিছত আহে কিয় তেওঁ এজন জ্যেষ্ঠ হয় তেখেতক আমি এতিয়াও সন্মান কৰোঁ মোৰ দেউত মই আমি খুড়া বুলি কওঁ মই তেখেতক তেখেতে সিদিনা আম আদমী পাৰ্টিত মই যেতিয়া যোগদান কৰাৰ পিছত তেখেতৰ ঘৰত গৈছিলোঁ তেখেতে মোক ভালকৈ ধমকি দিছে গালি পাৰিছে কংগ্ৰেছটো এৰাৰ কাৰণে আৰু আমাৰ নেতৃত্ব কিছু আছিলে সেইদিনাখন তেখেতলোকৰ ওচৰত কৈছে যে ইয়াক কোচত লৈ মই ডাঙৰ কৰিছোঁ হয় সঁচা কথাটো কোচত লৈ ডাঙৰ কৰিছোঁ আৰু ই দলটো এৰি যাওঁতে মোক এবাৰ নক'লে খুবটো থাকিব আৰু তেখেতক খুড়া বুলি আমি এটা সন্মান কৰোঁ তেখেতক এজন জনগোষ্ঠীৰ নেতা সেইজন নেতাজোনে আজি চাহ জনগোষ্ঠীৰ ভিতৰত বা আদিবাসীৰ মাজত যিটো পৰ্যায়লৈকে তেওঁক আগবাঢ়ি গ'ল দ্বিতীয়জন নেতা নাই আজিলৈকে তেওঁক সেইটো সন্মান দিবই লাগিব সেইকাৰণে তেওঁৰ যিটো সন্মান সেইটো সন্মান আমি তাৰ লগত তুলনা কৰিলে সেইটো ভুল হ'ব হয়তো বছৰ লাগিব আমি তেওঁৰ লেভেলত আহি কাম কৰিবলৈ এ চি এম এছ সকলোৱে আহি বিজেপিত যোগদান দি দিলে তেখেত প্ৰেছিডেণ্ট আছিলে এ চি এম এছ হয় ত' ৰাখিব পৰা নাই সেই নহয় এ চি এম এছটো এটা অৰাজনৈতিক সংগঠন ই কংগ্ৰেছৰ সংগঠন নহয় তেখেত আৰু প্ৰেছিডেণ্ট আছিলে অঁ ঠিক আছে তেখেতে প্ৰেছিডেণ্ট হিচাপে এ চি এম এছটোক ঠিকে ৰখাটো তেওঁৰ দায়িত্ব কংগ্ৰেছটো এ চি এম এছৰ প্ৰেছিডেণ্টৰ দায়িত্ব নহ'ব নহয় গতিকে তাৰ কিছুমান নেতা যদি কংগ্ৰেছলৈ কংগ্ৰেছৰ পৰা গুচি গৈছে বিজেপি লৈ সেইটো কংগ্ৰেছৰ নেতাসকলে চিন্তা কৰিব লাগিব যে কিয় গ'ল মই অলপ আগতেও আপোনাক কৈছোঁ যে এইটো বিশ্লেষণ কৰা সময় আহিছে যে কিয় এৰি গৈ আছে বাগানৰ যিসমূহ ভোট বিজেপিলৈ গুচি গ'ল একেবাৰে বাগানৰ এইটো এটা ধাৰাই আছে যে বহুত দিন লাগে এটা চেইঞ্জ আহিবলৈ অঁ এতিয়া যিহেতু চেইঞ্জ অঁ বিজেপিৰ ফালে সেয়া উভতাই আনিব পাৰিব নে কেতিয়াও অঁ চেইঞ্জ ইতিমধ্যে ৰাইজে বিচাৰিছে ৰাইজে বিচাৰিছে সেইটো বস্তু আপোনালোকে নিৰ্বাচনৰ ফলাফলত দেখাব কিন্তু কথাটো এনেকুৱা হ'ব লাগিব বোলে চাহ বাগানৰ বা আদিবাসী লোকসকলৰ কেৱল এজন কেণ্ডিডেট দিব লাগে বুলি দিলেতো নহ'ব তেওঁলোকৰ মাজত যোনে কাম কৰে তেওঁলোকৰ যিখিনি আপত্তি অভিযোগ আছে দুখ আছে সেইখিনি বুজি পায় আৰু তেওঁলোকৰ লগত সেইখিনি কাম কৰে সেই মানুহখিনিকটো তেনেকুৱা ধৰণৰ এজন নেতাক আপুনি টিকেটটো দিব লাগিব তেনেকুৱা ধৰণৰ নেতাক আপুনি আগুৱাই দিব লাগিব দল হিচাপে দিয়ক ৰামেশ্বৰ তেলী ভাৰ্চেছ মনোজ ধানোৱাৰ দুয়োগৰাকীয়ে চাহ বাগিচাৰ দুয়োগৰাকীয়ে সমান জনপ্ৰিয় হয় এগৰাকী কেন্দ্ৰীয় মন্ত্ৰী হয় আৰু আপুনি এতিয়াও ৰাজনৈতিকভাৱে ইলেক্ট্ৰেল পলিটিক্সত এষ্টাব্লিছ কৰিবলৈ হোৱা নাই হোৱা নাই নিজকে কোন কেনেকুৱাকৈ জাজ কৰে তেখেত তেখেতক মই শ্ৰদ্ধা কৰোঁ প্ৰথম কথা কেন্দ্ৰীয় মন্ত্ৰী তেখেতো এতিয়া পৱন সিং হাটোৱাৰৰ পিছত চাহ জনগোষ্ঠী বা আদিবাসী মূলৰ পৰা অহা কেন্দ্ৰীয় মন্ত্ৰী আপুনি গন্তি কৰিব পৰাকৈ আৰু নাই তেনেস্থলত তেওঁ এজন কেন্দ্ৰীয় মন্ত্ৰী হৈ আছে এতিয়া কাম কিমান কৰিছে নকৰিছে সেইবোৰ ৰাইজে বিশ্লেষণ কৰিব সেইটো কথাত মই নেযাওঁ কিন্তু এটা কথা এইটোও হয় তেওঁ জনগোষ্ঠীটোক প্ৰতিনিধিত্ব কৰিছে প্ৰতিনিধিত্ব কৰিছে তেওঁৰ বিকল্প যেতিয়ালৈকে এজন নেতাক কোনোবাই ঘড়া কৰি এটা দলে নেদেখুৱায় তেতিয়ালৈকে তেওঁ ন সেইটোতো সময়ে ক'ব ৰাইজে ক'ব মই নকওঁ মই নিশ্চিতভাৱে নকওঁ আৰু তেওঁৰ বিকল্প যে যুঁজটো নামিব হয় নামাৰ লগে লগে আপুনি বিকল্প হিচাপে হয় মই ৰামেশ্বৰ তেলীৰ বিকল্প নহয় মই দল হিচাপত দলৰ নীতি আদৰ্শৰ হিচাপত মই বিকল্প বিচাৰিছোঁ ৰামেশ্বৰ তেলী ভাৰ্চেছ মনোজ ধানমাৰ হ'ব নোৱাৰে নহয় তেওঁ তেওঁ মোৰ দাদা স্বৰূপ হয় তেওঁ মোৰ আজিলৈকেতো কোনো অনিষ্ট কৰা নাই বা মই তেওঁৰ অনিষ্ট চিন্তা কৰা নাই আমি কিয় ৰাজনীতিতো কোনো বন্ধু আৰু শত্ৰু নাই কোনো ডাঙৰ জ্যেষ্ঠ আৰু ঘনিষ্ঠ নাই যেতিয়া ৰাজনীতি যুঁজখন বুলি ভাবে সেইটো পৰিবাৰলৈ লৈ যাওক আপুনি সমাজলৈ লৈ যাওক তেতিয়া আছে আপুনি যদি নিজকে এক ষ্টেপ পিছত বুলি সদায় ভাবে তেতিয়াহ'লে আপুনি দুখোজ আগুৱাই যোৱাটো সুস্থ হ'ব আপোনাৰ কাৰণে নাই ঠিক আছে মই ৰাজনৈতিক যিটো নীতি আদৰ্শ তাৰ যুঁজ বুলি মই কওঁ ৰামেশ্বৰ তেলী ডাঙৰীয়াৰ বিৰুদ্ধে যুঁজ বুলি নকওঁ তেওঁ সন্মান কৰোঁ ব্যক্তি হিচাপেও কৰোঁ নেতা হিচাপেও কৰোঁ কিন্তু বিজেপিৰ যিটো নীতি আদৰ্শ যিটো অৱলম্বন কৰে সেই তাৰ বিৰোধিতা কৰিয়েহে আমি আম আদমী পাৰ্টী হিচাপে থিয় হৈছোঁ মই তাৰ যুঁজ বুলি ক'ম পাঁচখন আসন পাঁচখন আসন আপোনালোকে টাৰ্গেট দিছে কেইখন পাব এইটোতো এলায়েঞ্চেই ক'ব নহয় পাঁচখনে দিব আপোনাক পাঁচটাতে প্ৰতিনিধিত্ব কৰিব কেইখন জিকিব চব জিকিব ক'ত ক'ত জিকিব নাই যদি দিয়ে আপুনি দিয়া কথাটোক লৈ কয় হয় ক'ত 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 জিকিব ডিব্ৰুগড় আপুনি আৰু আমাৰ দাবীৰ ভিতৰত আছে ডিব্ৰুগড় তেজপুৰ গুৱাহাটী ধুবুৰী বৰপেটা এই পাঁচটা আছে কিন্তু যিটো কাজিৰঙা নতুনকৈ গঢ় লোৱা কাজিৰঙা সমষ্টিটো আমাৰ যথেষ্ট সাংগঠনিক কাম কাজ হৈছে নগাঁওতো হৈছে এই সমষ্টিসমূহত আমি এতিয়ালৈকে উলিয়াই অনা নাই লখিমপুৰতো হৈ আছে বহুতে কয় এনেকুৱা দাবী বোলে বিল্ডিং কাচুল চিন্তা এ তেনেকুৱা নেকি আপৰ আকাশতে চাং বান্ধিছে নেকি সেইটো এতিয়া চাওক কোৱা মানুহটো ক'বই কাকো ৰখাব পাৰিব একেটা বস্তু এতিয়া এই পাঁচ ৰাজ্যৰ নিৰ্বাচনতো সেইটোৱেই হ'ল যে সৰু সৰু দলবোৰনো কি গুৰুত্ব আছে বুলি কৈ এঘৰীয়া কৰা হ'ল কি গুৰুত্ব আছে নিৰ্বাচনৰ ফলাফলে কৰি দিলে এতিয়া আম আদমী পাৰ্টীৰ নিৰ্বাচন আমি মিউনিচিপালিটি লেভেলত খেলিছোঁ অসমত কিন্তু ধৰক বিধানসভা বা সংসদীয় ৰাজনীতি এই প্ৰথমবাৰ খেলিবলৈ গৈ আছে এতিয়া এইটো আকাশত চাং পতা হ'ল নে বাস্তৱত ভেটি আছে নিৰ্বাচনৰ ফলাফলতহে গম পাব আপুনি সেইকাৰণে এচেচমেণ্ট কৰিব লাগিব ছাৰ্ভে হ'ব লাগিব যে সঁচাকৈ তৃণমূল পৰ্যায়ত মানুহে গ্ৰহণ কৰিছে নেকি এক্টিভিটিজ হৈ আছে নেকি যদি হৈছে তাক আমি আকাশত চাং পাতিছে বুলি কৈ চাইড কৰি দিয়াটো এটা ডাঙৰ ৰাজনৈতিক মাৰ্ডাৰ হ'ব যদি টিকেট দিয়া নহয় ধন আৰু তেতিয়া ধানৰ নেক্সট ষ্টেপ কি হ'ব পলিটিকেলি পলিটিকেল চাওক টিকেটটো কাৰণ এতিয়াও কনফিউজনত আছে ডিব্ৰুগড় সমষ্টিলৈ এটাও ডাঙৰ এটা কনফিউজনত আছেই যদি টিকেট দিয়া নহয় তেতিয়া ক'ব নহয় চাওক এতিয়ালৈকেতো টিকেট বিচৰাও নাই ফৰ্মেলি হয় দলেহে বিচাৰিছে মইতো বিচৰা নাই গতিকে দলৰ মতে যাওঁ দলে সিদ্ধান্ত ল'ব দলে নিশ্চয় সাংগঠনিক কাম কাজবোৰ দেখিয়ে এইকেইটা চিট লাগে বুলি কৈ আছে হয় মনোজ ধানোৱাৰক লাগে বুলিতো কোৱা নাই বা গুৱাহাটীত কোনোবা এজন কেণ্ডিডেটৰ কাৰণে লাগে বুলিতো কোৱা নাই তেজপুৰত আমাৰ কেণ্ডিডেট কেইবাজনো আছে তাত তেওঁলোকৰ কাৰণে লাগে বুলিতো কোৱা নাই দলটোৰ কাৰণে লাগে বুলি কৈ আছে গতিকে আপুনি দলতকেতো পৃষ্ঠক নহয় বা দলৰ বাহিৰত নহয় নহয় সেইকাৰণে দলৰ সিদ্ধান্ত চুপ্ৰিম হ'ব আপুনিও সিদ্ধান্ত ল'বলগীয়া পজিশ্যনতে আছে নহয় সেইটো বুজিছোঁ দলে যিটো সিদ্ধান্ত ল'ব সেইটোৱে মানি চলি এই ব্যস্ততাৰ মাজত প্ৰথমবাৰৰ বাবে পাকঘৰত সোমাই সাহস কৰি আত্মবিশ্বাসেৰে যে ভাজিকণ বনালে তাৰ বাবে অশেষ ধন্যবাদ খাই বহু ভাল লাগিলে আৰু আশা কৰোঁ দৰ্শকসকলো এই অনুষ্ঠান চাই উপভোগ কৰি ভাল পালে ধন্যবাদ ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সন্মান স্ট্রং মানে মাইথান স্টিল